অচিনাকি বিদেশী বন্ধু। কবি যাদৱ চন্দ্ৰ কাকতি। আবৃত্তি আৰু অলংকৰণ প্ৰণৱৰঞ্জন শইকীয়া। অচিনাকি অজান বিদেশী বন্ধু, সন্ত্ৰাসিত ৰাতিৰ সতে তুমি চাগে সাৰে আছা। দুৰ্বাৰ দীপ্ত বোমা বাৰুদৰ দুৰ্গন্ধত বুকুত সাৱটি মায়াসনা নিশা। বুকুত সাৱটি মায়াসনা নিশা। দুৰ্বিষহ দুশ্চিন্তাৰে সাৰে আছো মই, তোমাৰ দৰে অজান আশংকাত। তোমাৰ দৰে অজান আশংকাত। অমাৱস্যাৰ নিশাবোৰ বুকুত সাৱটি মুক্তিৰ উন্মুক্ত সূৰ্যোদয়ৰ আপেক্ষাত। মুক্তিৰ উন্মুক্ত সূৰ্যোদয়ৰ আপেক্ষাত। মই বিচাৰি ফুৰিছো মোৰ বঙহৰ মঙহ চাই ধূলি ধোৱাৰে ধূসৰিত মধ্যাহ্ন পৰত। মৃত্যুৰ উপত্যকাত বিচাৰিছো আত্মীয়ৰ উশাহটো। ত্ৰস্ত সন্তস্ত চহৰৰ মৰিশালীময়ী ৰাজপথ। সঁচাকৈয়ে নুবুজিলো সেই অননুভৱ অধ্যায়। কিমান শক্তিৰে শক্তিশালী হলে হেৰাই যায় বাৰু জীয়শ্ৰেষ্ঠৰ মূল্যবোধৰ অস্তিত্ব পলে পলে। কিমান শক্তিৰে শক্তিশালী হলে বাৰু হেৰাই যায় জীৱশ্ৰেষ্ঠ মূল্যবোধৰ অস্তিত্ব পলে পলে। মহত্তৰে মহিয়ান সেই মহান সময় তোমাক কাবৌ কাকুতি কৰি কৰিছো প্ৰাৰ্থনা। আকৌ আনাচোন ঘূৰাই, আকৌ আনাচোন প্ৰতিষ্ঠা কৰাচোন সেই চিৰবৰেণ্য মানৱতা। আকৌ আনাচোন ঘূৰাই প্ৰতিষ্ঠা কৰাচোন সেই চিৰবৰেণ্য মানৱতা। সেই চিৰবৰেণ্য মানৱতা।